হেল্ল' এভৰিওৱান, মই জাহ্নৱীয়া মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, ভালে থাকক, সুৰক্ষিত থাকক আৰু সাৱধানে থাকক। আজি হৈছে 22 মে', জেঠৰ 7 তাৰিখ আৰু শনিবাৰ। আজি আমাৰ মুনৰ জন্মদিন। আজি যিহেতুকে জন্মদিন, এতিয়া পৰিস্থিতিটো লৈ তাৰ জন্মদিনটো ভালকৈ পাতিব পৰা নহয় আৰু, কাৰণ আমি যিডোখৰ জেগাত থাকোঁ, আমি থকা জেগাডোখৰ হৈছে নুমলীগড়ৰ যিটো তেল শোধনাগাৰ, তেল শোধনাগাৰ একেবাৰে কাষা চাহ বাগানখন। আৰু ইয়াতো ওচৰে পাঁজৰে বহুত ক'ভিড পেচেণ্ট ওলাইছে, সেইকাৰণে আমি চিন্তা কৰিলোঁ এতিয়া ল'ৰাটো বাৰ্থডে নেপাতোঁ বুলি। নেপাতোঁ মানে এনেই ঘৰতে কিবা এটা কৰা হৈছে আৰু, সৰুকৈ আৰু তাক দেউতাকে কেক এটাও আনি দিছে। সি আৰু খালী আলহীহে কাকো মাতিব নোৱাৰিলোঁ। আচলতে মোৰ বা হেঁতি ওচৰতে থাকে, হেৰি এপাই, তেওঁ আহিম কৈছিলে আৰু ইও বহুত আশা কৰিছিলে আহিব বুলি। সেইকাৰণে আমি ভাবিছোঁ যেতিয়া অলপ পৰিস্থিতি অলপ ঠাণ্ডা হ'ব, ইয়াৰ বাৰ্থডে হিচাপে অলপকৈ পাৰ্টি এটা দি দিম বুলি ভাবিছোঁ। যিহেতুকে সৰু ল'ৰা, মনটো বেয়া কৰি থাকিব নহ'লে, সিহঁতেতো সেইবিলাক বুজি নাপায় আৰু, সেইটো কাৰণে ভাবিছোঁ সেইটোকে কৰিম বুলি আৰু। এতিয়া ধৰি লওক কেকটো আনি দিলে, কিন্তু কেকটো কটাখিনি সময়ত মই দেউতাকক ভিডিঅ' কৰিবলৈ দিছিলোঁ। ভিডিঅ'টো কৰিবলৈ দিওঁতে কি কৰিলে, ভিডিঅ'টো কৰি কেনেকৈ জানো ভিডিঅ'টো ডিলিট হৈ থাকিলে। এতিয়া একেবাৰে ভিডিঅ'টো শেষৰ ফাললৈ মই কেইকপিমান ফটো দি দিছোঁ। ইয়াৰ সৰু ফটো আছে, একেবাৰে সৰুৰ পৰা ডাঙৰলৈকে সেইখিনি ফটো মই লগাই দিছোঁ একেবাৰে শেষত। কাৰণ কি হয়, এলবামত থাকিলেও কেতিয়াবা জ্বলি যায়গৈ ফটোবোৰ, আৰু মোবাইলত থাকিলেও কেতিয়াবা ডিলিট হৈ থাকে। সেইকাৰণে ভাবিলোঁ যদি ইউটিউবতে সাঁচি ৰাখোঁ, তেতিয়াহ'লে যেতিয়াই মন যায় তেতিয়াই উলিয়াই চাব পাৰিম। তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব। এতিয়া কি কৰিব আৰু, মনটোতো বেয়া লাগিছে, খালী পৰিস্থিতিৰ কাৰণেহে এনেকুৱা হৈছে আৰু। তাকো বুজাইছোঁ, কেতিয়াবা বুজি পায়, কেতিয়াবা খালী নহয় পাতিবই লাগিব বুলি কৈ দিয়ে আৰু। সেনেকৈ ৰাখিছোঁ আৰু তাক। তেনেহ'লে আজি হৈছে 22 তাৰিখ, মোৰ ভিডিঅ'টো যাওঁতে এদিনমান দেৰি হ'ব, মই পাছদিনাখনিহে ভিডিঅ'টো পঠিয়াম আৰু। ওচৰতে যিহেতু মাজনমান মানুহ আনি আৰু, তাক গধূলি ভাত সাজকে ঠিক কৰিছোঁ। খালী কেকটো কটাটো ভিডিঅ'টো কৰিছিলোঁ, কিন্তু সেইডোখৰ ভিডিঅ'টোকে ডিলিট হৈ থাকিলে। এতিয়া কি কৰিব আৰু, কেকটো ফটোটোকে লগাই দিছোঁ সেইখন ফাললৈ। তেনেহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আহক তেনেহ'লে মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত মই এতিয়া মাছ ফ্ৰাই কৰি লৈছোঁ প্ৰথমতে। সেইফালে বনাই থকা হৈছে গাহৰি মাংস। আচলতে আমাৰ মোনে গাহৰি মাংস খাবলৈ ভাল পায়, সেইটো কাৰণে দেউতাকে গাহৰি মাংসকে আনিলে, কাৰণ বেছিকৈ ইয়াত সাৰ চাৰবিলাক নাথাকে যে। মাৰ কথা আচলতে সি মনা নাই, বাৰ্থডে পাতিবই লাগিব বুলি কৈছে। এতিয়াতো সি পৰিস্থিতি কথাটো সি এতিয়া ভালকৈ বুজি নাপায় নহয়, সেইটো কাৰণে এইখিনি হৈ আছে। এইফালে বনোৱা হৈছে ব্ৰইলাৰ মাংস। দিম আকৌ ৰ'বা, দেখাই লৈছোঁ। নিমখ, জলকীয়া, পিঁয়াজ এইখিনি লৈ লৈছোঁ। তাৰপিছতে আছে এফালে ব্ৰইলাৰ মাংস, আৰু এইখিনি গাহৰি মাংস, আৰু বেটাই খাবলৈ ভাল পায় কাৰণে মাংস কেইপিচমান পুৰি দিছোঁ গাহৰি মাংস। তাৰপিছতে এইফালে মাছ আছে, আৰু এইফালে ভাত বাঢ়ি লোৱা আছে, মানে খাবলৈ লৈছোঁ। তাৰ মানে কি, আজি বাৰ্থডেটো পাতিব পৰা নাই যে ভালকৈ, তাৰ মনটো অলপ মৰি আছে। এদিন বাৰ্থডে বুলি পাৰ্টি এটা দি দিম বাৰু দেই, তুমি মনটো বেয়া কৰি নাথাকিবা দেই। এইবিলাক চাই দিয়া আকৌ, ৰ'বা, সেইখিনি গাহৰি মাংস মনক দি দিয়া। তুমি খাবলৈ ভাল পোৱা নেকি, গাহৰি মাংসকে আনিলে আৰু দেই। ল'লো আকৌ, তুমি খাই ভাল পোৱা দেখি বনাইছিলো। এইটো দি দিম নে, ল'ৰাটো বাৰ্থডে আছিলে আজি, ইয়াৰ 11 বছৰ হৈছে।
এন্স কৰিব পৰা নাই এন্স তো কৰিছিল কিন্তু কৰোনা ভাইৰাছৰ কাৰণে কি মানে বাকি মোৰ লগৰ বন্ধু আমু আত্মীয় ওচৰতে আছিলে মাতিব পৰা নাই অকণমান ল'ৰাটোকে মনত শান্তি দিবলৈ কিবা এটা কৈছোঁ কোনো এনজয় কৰা নাই অকণমান ল'ৰাটোক শান্তি দিছোঁ